অত্যাবশ্যকীয় সামগ্রীর লগতে বর্তমান শাক পাচলির মূল্য বৃদ্ধিয়ে জুরুলা করেছে সাধারণ জনতাক। আর তার লগতে কব লাগবে যে বর্তমান আলু পিঁয়াজের যথেষ্ট মূল্য বৃদ্ধি হয়েছে, যাক লো বর্তমান সমস্যাত পড়েছে সাধারণ জনতা। মই বর্তমান উপস্থিত আছো রহার সাপ্তাহিক বজার, আর রহার সাপ্তাহিক বজারের যে পরিবেশ মই মোৰ সতীর্থক দেখাবলে আহ্বান জানালো। আর রহার সাপ্তাহিক বজার বর্তমান যথেষ্ট মূল্য বৃদ্ধি ঘটিছে, আর যে বিশেষকে কব লাগবে যে আলু পিঁয়াজের মূল্য বৃদ্ধিয়ে এটা সাধারণ জনতাক জুরুলা করে রেখেছে। মই কেগৰাকীমান ক্রেতা আছে, মই তেওঁলোকৰ ওচৰলৈ যাব বিচাৰিম। দাদা কি কিনিছে? হয়, আলু আৰু পিঁয়াজ নহৰু। আলু আজি ডেটত 40 টকা, পিঁয়াজ 60 টকা, নহৰু আপোনাৰ 240 টকা। আৰু আপোনালোকৰ মাধ্যমৰ যোগেদি আমি অসমৰ যিটো ব্যাগুম বিভাগ আছে, খাদ্য যোগান বিভাগ, আৰু খাদ্য যোগান বিভাগৰ যিজন ৰঞ্জিত দাস আছে, তেওঁ অকমান্যতাৰ কাৰণে আজি বস্তু ইমান দাম বাঢ়িছে। গতিকে আপোনালোকৰ মাধ্যমৰ যোগেদি পুনৰবাৰ কৈছোঁ যে তেখেতে জনসাধাৰণৰ কথা ভাবক। এতিয়া পিঁয়াজও 1 কেজি পিঁয়াজৰ দাম 60 টকা, আলু কেজি হ'ল 40 টকা, নহৰু আপোনাৰ 240 টকা। আপোনাৰ এজন মানুহে দিনটোত কৰ্ম কৰি পায় কিমান? 500 টকা। যদি আপোনাৰ ইমানখিনি বস্তুৰ দাম যদি এনেকুৱা হয়, তেনে ঘৰখনৰ পোহপাল কেনেকৈ দিব? গতিকে আপোনালোকৰ মাধ্যমৰ যোগেদি আমি যোগান মন্ত্ৰী ডাঙৰীয়াক দাবী জনাইছোঁ যে আপোনালোকে, আপোনালোকৰ যিটো ব্যাগম বিভাগ আছে, এই বিভাগটো যাতে, বিভাগৰ জৰিয়তে আপোনালোকে বস্তুৰ দাম যাতে কমায়। আসলে দেখিবলৈ পাইছে যে আমি দেখুৱাই গৈছোঁ আসলে যি ৰহাৰ সাপ্তাহিক বজাৰ, সাপ্তাহিক বজাৰ দৃশ্য। ইয়াত আসলে বিভিন্ন অঞ্চলৰ ৰাইজ বজাৰ কৰিবলৈ আহে, কিন্তু বৰ্তমান যি আসলে সামগ্ৰীৰ যি মূল্য হৈছে, মূল্যত অতিষ্ঠ হৈছে। মোক আসলে মূল্য কেনে পাইছে বজাৰৰ শাক পাচলিৰ মূল্য? বহুত দাম, বহুত দাম। আপোনাৰ জলকীয়া পাবলৈ নাই, জলকীয়া এতিয়া আপোনাৰ 300 টকা কেজি। তার যত আমি এটা আগতে 10-5 টকা 20 টকা জলকীয়া আনিলে হয়, এটা মানে মই যোৱা বজাৰত আহিছিলোঁ, জলকীয়া নাপালোঁ। এতিয়া জলকীয়া দাম ওলাইছে, কিন্তু জলকীয়া দাম 300 টকা কেজি। এটা সৰ্বসাধাৰণ মানুহে কিনি খাব নোৱাৰা বস্তু। আৰু আলু পিঁয়াজৰ মূল্য বৃদ্ধিও যথেষ্ট হৈছে। এতিয়া চেণ্ডিকেটত যেতিয়া তাত দৰদাম চলিছে, যেতিয়াতো দাম বাঢ়িবই আৰু, এইটো তেনেকুৱা হৈছে আৰু। কাৰণ পিঁয়াজ 60 টকা, 1 কেজি পিঁয়াজ 60 টকা কিনি খাব পাৰে জনসাধাৰণে নোৱাৰে। কাৰণ যিটো অৱস্থা মানুহৰ, চাউল কটা ফ্ৰী দি পিনে আপোনাৰ আলু পিঁয়াজ বিভিন্ন সামগ্ৰীবিলাক দাম বৃদ্ধি কৰিছে, জনসাধারণক জুরুলা কইছে। মই দেখাব বিচাৰিছো, মই ইয়াৰ যি বজাৰ সামগ্ৰী পৰিবেহে দেখাব বিচাৰিছো। মই কেজি কিমান এতিয়া? কিলো 120 টকা। 120 টকা। আৰু আদা? আদা কেজি নিলে আপোনাৰ 130-120 বেছি আছো। হয়, বজাৰ কৰিলেনে? বজাৰ কৰিছো। কি কব আসলে, কেনেকুৱা আসলে অসম চৰকাৰৰ অকমন্যতা? আমি যিবিলাক দাবী জনাও ৰাইজৰ হৈ, রাইজে যেবিলাক দাবি জনায়, এইবিলাক দাবি তেখেতলোকে কোনো ভূক্ষেপে নকরে, আর জনসাধারণের প্রতি আস্থা নাই। এই আস্থা নাইকিয়া সরকারখনের আসলে আমি তেখেতলোকৰ মহানুভবতা আমি নাভাবো। এটা শাক পাচলি আপনি কি ললে আজি ঘরে? শাক পাচলি জিকা ললো, তারপরে বিলাহী ললো, আদা ললো, জলকীয়া ললো। আগর রেটত থাকি দাম সপ্তাহে বাঢ়ি গৈ আছে। জলকীয়া লব পাৰিছেন নাই? জলকীয়া 120 টকা কেজি। জলকীয়া যেনে তেনে 10 টকামানৰ লৈছোঁ আৰু, বেছি ল'ব পৰা নাই। কাৰণ আমি খেতিয়ক চহা মানুহ, চাকৰি কৰা মানুহখিনিয়ে কোনো টকা পইচাৰ চিন্তা নকৰে। আমি কৃষক মানুহে চিন্তা কৰিবলগীয়া হৈছে। মোনাটো অন্ততঃ 500 টকা মোনা, 500 টকা আনিলে মোনাটো আধৰুৱাই হৈ থাকে। ঘৰখনৰ মানুহ কয় এইকেইটা বস্তু, আৰে বজাৰলৈ তুমি যাবা, বজাৰ দাম কিমান কয় তোমালোকে গৈ চাবা। আৰু চৰকাৰ তোমালোকে ভোট দিয়া নহয়, এই ভোট দিয়া এতিয়া এইটো পাইছাতো কমটো। গতিকে অসম চৰকাৰ অকমন্যতা। হয়, আচলতে ক'ব লাগিব যে বৰ্তমান অত্যাৱশ্যকীয় সামগ্ৰীৰ যি মূল্য বৃদ্ধিৰ লগতে কেঁচা শাক পাচলিৰ যি মূল্য বৃদ্ধি, মূল্য বৃদ্ধিয়ে বৰ্তমান সাধাৰণ জনতাক জুৰুলা কৰি তুলিছে। আৰু মই যি ৰহাৰ সাপ্তাহিক বজাৰ, সাপ্তাহিক বজাৰত আজি আহি উপস্থিত হৈছিলোঁ, আৰু যিসকল গ্ৰাহক আহিছে আচলতে গ্ৰাহকসকলে সকলোৱে মূৰে কপালে হাত দিব লগা হৈছে বস্তুৰ যি দাম, দাম চৰা দামত তেওঁলোকে আচলতে সাধাৰণ এটাই কথা যে যি মূল্য বৃদ্ধি চলিছে, সেই মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিব লাগে, নহয়তো সাধাৰণ জনতা এতিয়া বজাৰ কৰিবলৈ, বজাৰলৈ আহিবলৈ ভয় কৰিব লগা হৈছে।